নমস্কাৰ এই পাঁচটা কাম কৰিলে স্ত্ৰীয়ে লগতে যৌন মিলন কৰিবলৈ সাজু হয় আহক তেনেহ'লে আজি আমি এই ভিডিঅ'টোৰ যোগেদি এই কথাটো আলোচনা কৰোঁ যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগতো শ্বেয়াৰ কৰি তেওঁলোককো এই কথাখিনি জানিবলৈ সুবিধাটো দিব নক্ষত কাম কলাৰ তৃতীয় কৌশল স্বামীৰ স্ত্ৰীৰ উভয়ৰে নক্ষত কৰিব পাৰে কিন্তু স্বামীয়ে আগভাগ লোৱাটো প্ৰয়োজন স্ত্ৰীৰ কামভাৱ জগাবলৈ বা কামভাৱ জাগ্ৰত কৰিবলৈ স্তন বাহু কান্ধ পেট পিঠি উৰু আৰু নিতম্ব আদি স্পৰ্শ কৰিলে অতি কম সময়ৰ ভিতৰতে স্ত্ৰীৰ কামভাৱ জাগ্ৰত হয় আৰু সামান্যভাৱে স্বীকৃতি দিলেই স্ত্ৰীৰ কামভাৱ জাগ্ৰত হয় তেনেধৰণেই পুৰুষৰো কাম ভাৱ জাগ্ৰত কৰিবৰ কাৰণে স্ত্ৰীয়েও কিছুমান কাম কলা কৰাৰ প্ৰয়োজন তেতিয়াহে দুয়ো সমানে যৌন তৃপ্তি লাভ কৰিব পাৰিব স্ত্ৰীও স্বামীক কামভাৱ জগাবলৈ যৌনাংগ গাল বুকু পিঠ উৰু নিতম্ব আদিত স্বীকুটি দিব লাগে তেতিয়া দুয়ো সমানে যৌন তৃপ্তি লাভ কৰিব পাৰিব আৰু দাম্পত্য জীৱন মধুৰ হৈ পৰিব ৰাতি সম্ভোগৰ বাবে অনুচিত স্বামীস্ত্ৰীৰ ভিতৰত কিছুমান এনেকুৱা আছে যিসকলে নক্ষত পচন্দ কৰে এজনে আনজনৰ হাতৰ পৰশ পালে ৰাতি সম্ভোগৰ বাবে অগ্ৰসৰ হয় এইখিনিতে এটা কথা মনত ৰাখিবলগীয়া যে বা মন কৰিবলগীয়া যে সকলো স্বামীস্ত্ৰীয়ে যে নক্ষত ভাল পায় তেনে নহয় নক্ষত্ৰত পচন্দ কৰা স্বামীস্ত্ৰীও বহুত আছে যিসকলে নক্ষত্ৰত বেয়া পায় সেইসকলে এইবিধ কলা পৰিত্যাগ কৰাটোৱেই উচিত কাৰণ স্বামীস্ত্ৰীৰ মাজত মিলাপ্ৰীতি বাঢ়ি উঠে উভয়ৰ আলাপ আলোচনা আৰু আচাৰ ব্যৱহাৰ ভাৱ ভংগী আৰু কাম কলাৰ মিলনৰ কাৰণেহে অমিল হ'লে উভয়ৰ মনোমালিত ঘটাৰ আশংকা দেখিবলৈ পোৱা যাব পাৰে কামকলাৰ চতুৰ্থ কলা হ'ল দন্তবিলেখন স্বামীৰ স্ত্ৰীৰ কাম উত্তেজনা তীব্ৰ গতিত জাগ্ৰত কৰিবৰ কাৰণে দন্তবিলেখন অতিশয় দৰকাৰ স্ত্ৰীৰ উৎ গাল স্তন আৰু কামস্থান বিশেষে দন্তবিলেখন কৰিলে স্ত্ৰীৰ কাম উত্তেজনা খুব সোনকালে বাঢ়ে সেইদৰে স্বামীৰ উৎ গাল মাংসবহল ঠাই বিশেষে স্ত্ৰীয়ে দন্তবিলেখন কৰিলে স্বামীৰো কাম উত্তেজনা খুব সোনকালে বৃদ্ধি পায় এই কথা মনত ৰাখিবলগীয়া যে কোনো পুৰুষ বা স্ত্ৰীয়ে কাম উত্তেজনাৰ বসৱতী হৈ সজোৰে কাৰো দেহত দন্ত বিলেষণ নকৰে সজোৰে দন্ত বিলেষণ কৰিলে শৰীৰ অনিষ্ট হোৱাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যায় আনহাতে অপৰিষ্কাৰ দাঁতেৰে কেতিয়াও দন্ত বিলেষণ কৰিব নালাগে দন্ত বিলেষণ সদায় মৃদুভাৱে কৰাটো আৱশ্যক এইবিধ কলাৰ আশ্ৰয় ল'লে উভয়ৰে সাৱধানতা অৱলম্বন কৰাটো উচিত এই কলা বিশেষৰ বিষয়ে যদি আপোনালোকে আৰু বেছিকৈ জানিবলৈ বিচাৰে তেনেহ'লে আপোনালোকে মোক নিশ্চয় তলত কমেণ্ট কৰি জনাব পাৰে আৰু যদি আপোনালোকৰ কিবা সমস্যা আছে আপোনালোকে মোক তলত কমেণ্ট কৰি জনাব মই আপোনালোকৰ সকলো সমস্যাৰ সমাধান এটা ভিডিঅ'ৰ সহায়েৰে দিবলৈ চেষ্টা কৰিম তেতিয়াহ'লে আজিলৈ নমস্কাৰ